আজি ডিফুৰ ভিডিঅ' এটাকে আপোনালোকলৈ আগবঢ়াইছোঁ। চাওকচোন বাৰু। ৰঘুপতি চাবলৈ মানুহেৰে ভৰি পৰিছে ডিফুৰ গেলেক্সি। লগতে অকণ অকণ ডিফু টাউনখনো দেখাবলৈ লৈছোঁ। ডিফু চহৰৰ গধূলিৰ পৰিৱেশ কিমান যে মনোমোহা হয় তাকে অকণ অকণকৈ দেখুৱাবলৈ লৈছোঁ আজি মোৰ এই ভিডিঅ'টোতে। কিয়নো মই ভিডিঅ' দিব পৰা নাই, গাটো ভাল হৈ থকা নাই, গতিকে তাইৰে কিছুমান পঠিয়াই দিয়া সৰু সৰু ক্লিপ আৰু লগতে মোৰ ছোৱালীজনীয়ে উঠা ফুৰিবলৈ যোৱা কিছু কিছু অংশ যে আপোনালোকক মোৰ এই ভিডিঅ'টোত দেখুৱালোঁ, গতিকে আশা কৰোঁ আপোনালোকে চাই ভাল পাইছে। আৰু ভাল পাইছে যদি লাইক এটা নিশ্চয়কৈ কৰিব। আৰু এয়া হয়তো এনেকৈ কৰি আজি মোৰ ভিডিঅ'টো ইমানতে আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ। ধন্যবাদ।